নমস্কাৰ। আজি অন্য এটা অসুখ যোনটো অতি কমন হয় আজিকালি, থাইৰয়ডৰ ইমবেলেঞ্চ। সেই অসুখটো প্ৰিভেণ্ট কৰিবলৈ বা হৈ যোৱাৰ পিছত কেনেকৈ আমি তাক ঠিক কৰিব পাৰোঁ, বেলেঞ্চ কৰিব পাৰোঁ, তাৰ ৰিলেটেড কেইটামান আসন দেখুৱাবলৈ ওলাইছোঁ। আমাৰ দেৱশ্ৰীয়ে ডেমনষ্ট্ৰেশ্যন দিব। থাইৰয়ডৰ সকলো অতি এটা সুন্দৰ আসন আছে, থাইৰয়ড প্ৰিভেণ্ট কৰিবৰ কাৰণে, থাইৰয়ডৰ ইমবেলেঞ্চ ৰখাবলৈ। সেইটো হৈছে সেতু বান্ধাসনা বা ব্ৰিজ পোজ বুলি কোৱা হয় ইংৰাজীতে, য'ত আমি এনেকৈ শুই ল'ম পিঠিত ভৰ দি, তাৰপাছত ভৰিকেইটা চপাই ভাঁজ কৰি, ভৰিৰ এংকলত ধৰিব পাৰে, গেৰুৱাত ধৰিব পাৰে, নাইবা ভৰিৰ ঢুকি নাপালে মাজটো উঠাই দি হাতেদি ছাপৰ্ট দিব পাৰে, নাইবা দুইখন হাত লগ লগাই মেটত এনেকৈ ধৰি ৰাখিব পাৰে। আৰু থুতৰিটো চেষ্টত লাগি থাকিব, উশাহ নিশাহ নৰ্মেল হৈ থাকিব। এনেদৰে অলপ দেৰি কাউণ্ট কৰিব, একৰ পৰা পাঁচলৈ, 5 মিনিট, 5 ছেকেণ্ড নাইবা 10 ছেকেণ্ড ধৰি ৰাখিব পাৰে। তাৰপাছত লাহে লাহে নমাই দিব, ৰিলেক্স কৰিব। এইটো আপোনালোকে ৰিপিটো কৰিব পাৰে, 2-3 বাৰ, 4 বাৰ, যিমানবাৰ সুবিধা হয় কৰিব পাৰে। আৰু ইয়াৰ লগতে আন এটা থাইৰয়ড ৰিলেটেড, থাইৰয়ডৰ কাৰণে ভাল আসন আছে, সেইটো হৈছে সৰ্বাংগাসনা। ভৰিকেইটা কুচাই লাহে লাহে এটা গ্ৰিপ ৰাখি ভৰিকেইটা ওপৰলৈ উঠাই দিম আমি, আৰু ভৰিখন চিলিঙৰ লগত দীঘলীয়াকৈ পাৰপেণ্ডিকুলাৰকৈ ৰাখিবলৈ চেষ্টা কৰিব। আৰু ছাপৰ্টৰ কাৰণে হাতকেইখনৰ কিলাকুটি তলত ৰাখি হাতকেইখনেৰে সম্পূৰ্ণ শৰীৰটো ছাপৰ্ট দিবলৈ চেষ্টা কৰিব। উশাহ নিশাহ নৰ্মেল হৈ থাকিব, চুটৰি চেষ্টত লাগি থাকিব। অলপ দেৰি এনেদৰে হোল্ড কৰিব, 5 ছেকেণ্ড 10 ছেকেণ্ড। তাৰপাছত লাহে লাহে ভৰিকেইটা কুচাই শ্ল'লি লাহে লাহে নামি দিব। আন এটা আসনলৈ যাম, থাইৰয়ডৰ কাৰণে অতি ভাল, সেইটো হৈছে মৎস্যাসনা। মৎস্যাসনা সাধাৰণভাৱে কৰিব পাৰি, নাইবা পদ্মাসনত থাকিও কৰিব পাৰি। প্ৰথম পদ্মাসনত থাকি কেনেদৰে সম্পূৰ্ণ পূৰ্ণ মৎস্যাসনা কৰা হয় এইটো আমি দেখুৱাবলৈ ওলাইছোঁ। পদ্মাসনত ভৰিকেইটা ৰাখিব, ৰাখি কিলাকুটিত ছাপৰ্ট দি মূৰটো বেঁকা কৰি তালুখন মাটিত লগাবলৈ চেষ্টা কৰিব, মেটত ৰাখিব। আৰু বুঢ়া আঙুলি, ভৰিৰ বুঢ়া আঙুলিকেইটা হাতেৰে ঢুকি পালে ধৰি ৰাখিবলৈ চেষ্টা কৰিব। উশাহ নিশাহ নৰ্মেল হৈ থাকিব, তালুখন মেটত লাগি থাকিব, আৰু শ্ল'লি আসনটো এৰিব। এইটো হৈছে পূৰ্ণ মৎস্যাসন। আৰু যোনটো সাধাৰণ মৎস্যাসন আছে, সেইটোত আমি ভৰিকেইখন চিধাকৈ ৰাখিম, ৰাখি এলব'ত প্ৰেছাৰ দি, কিলাকুটিত প্ৰেছাৰ দি পুনৰবাৰ মূৰৰ তালুখন মেটখনত লগাবলৈ চেষ্টা কৰিম। উশাহ নিশাহ নৰ্মেল হৈ থাকিব, চেষ্ট বুকুখন চিলিঙৰ ফালে উঠি থাকিব, আৰু লাহে লাহে আসনটো এৰি দিব। এইটো হৈছে সাধাৰণ মৎস্যাসন। ইয়াৰ পাছত আমি কৰিম উষ্ট্ৰাসনা। উষ্ট্ৰাসনাৰ বাবে আমি আঁঠু কাঢ়ি বহি ল'ম, বজ্ৰাসনা। বজ্ৰাসনাত বহি আমি আঁঠুৰ ওপৰত ভৰ দি চিধা হৈ ল'ম। তাৰপাছত এখন হাত উশাহ লৈ লৈ ওপৰলৈ দিম, পিছফাললৈ চাম, গেৰুৱাটোত ধৰিম, আনখন হাতো গেৰুৱাটোত ধৰিবলৈ চেষ্টা কৰিম। কিছুমানৰ গেৰুৱালৈকে হাতখন নাযাব পাৰে, তেতিয়া গেৰুৱাটো ওখ কৰি ল'ব, ভৰিকেইখন তেনেকৈ টোজকেইটা উঠাই, ভৰি আঙুলিৰ ওপৰত উঠাই গেৰুৱাত ধৰিব চেষ্টা কৰিব। আৰু কিছুমানৰ এইটোও নহ'ব পাৰে, তেতিয়া আপোনালোকে কেৱল মাত্ৰ কঁকালত হাতখন দি পিঠিখন বেঁকা কৰি ৰাখিব পাৰে। উশাহ নিশাহ নৰ্মেল থাকিব, যোনটো টান খাইছে শৰীৰত সেইটো ফিল কৰিবলৈ চেষ্টা কৰিব, অনুভৱ কৰিব চেষ্টা কৰিব, আৰু লাহে লাহে ৰিলেক্স কৰিব। ইয়াৰ পাছত তাৰ পৰিপূৰক আসন হিচাপে আপুনি চাইল্ড পোজ বা শিশু আসন কৰি দিব পাৰে। এনেধৰণেৰে ৰিলেক্স কৰিব বডি, শৰীৰটো কমপ্লিটলি ৰিলেক্স কৰিব। এতিয়া আমি নেক্সট ভুজংগাসনা কৰিম। ভুজংগাসনা থাইৰয়ডৰ বাবে অতি ভাল আসন, থাইৰয়ড নৰ্মেল কৰিব পাৰে। পেট পেলাই শুই দিম, ভৰিকেইখন লগ লগাই ৰাখিব, চেষ্টৰ ওচৰত হাতৰ তলুৱা ৰাখিব, আৰু উশাহ লৈ লৈ আগফালটো, শৰীৰৰ আগফালটো
ওপৰলৈ উঠাই দিম লাহে লাহে, উশাহ নিশাহ নৰ্মেল, বাহুটো তলফালে থাকিব, ডিঙিটো উঠাই দিব, ষ্ট্ৰেছটো ফিল কৰিব, ডিঙিত যোনটো টান খাইছে সেই টান খোৱাটো ফিল কৰিব চেষ্টা কৰিব। তাৰপাছত লাহে লাহে উশাহটো এৰি এৰি ৰিলেক্স কৰিব। থাইৰয়ডৰ বাবে আন এটা আসন আছে, সেইটো হৈছে ধনুৰাসনা। অত্যন্ত ভাল আসন, থাইৰয়ড আৰু আন আন বিভিন্ন বেমাৰত এই আসনটো অতি উপকাৰী। আমি এনেধৰণেৰে ভৰিকেইখন ভাঁজ কৰি হাতেদি ধৰি ৰাখিম, গ্ৰিপটো ভালকৈ ৰাখিম। তাৰপাছত উশাহ লৈ লৈ আমি ভৰিৰ আঁঠুৰ পৰা ওপৰলৈ উঠাই দিম আৰু আগফালটো, শৰীৰৰ আগফালটো ওপৰলৈ উঠাই দিম। হাতকেইখনেৰে ভৰি ঠেলিব, ভৰিৰে হাত ঠেলিব, পৰস্পৰে পৰস্পৰক ঠেলাৰ পাছত এটা ইউ শ্বেপ হৈ পেলাই অকল পেটটো মাটিত লাগি থাকিব, মেটত লাগি থাকিব, আৰু লাহে লাহে আসনটো এৰিব, কমপ্লিটলি ৰিলেক্স কৰিব। থাইৰয়ড ইমবেলেঞ্চৰ কাৰণে আজিৰ এই আসনকেইটাই যথেষ্ট আপোনাক সহায় কৰিব। যেতিয়া আপোনাৰ থাইৰয়ড ইমবেলেঞ্চ হয়, আপোনাৰ থাইৰয়ড বেলেঞ্চ কৰাত সহায় কৰিব। আৰু তাৰোপৰি থাইৰয়ডৰ যাতে কোনো ধৰণৰ ইছ্যু কেতিয়াও নহয়, তাৰ বাবেও এই আসনকেইটাই অত্যন্ত প্ৰয়োজনীয়।